নমস্কাৰ বন্ধু বান্ধৱীসকল মই আইমুনে মোৰ ইউটিউব চেনেল আইমুন কালাৰ্ছ ৱৰ্ল্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই, মোৰ বৰ্তমান ভালেই বাৰু। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পেলনীয়া যিবিলাক প্লাষ্টিক পলিথিনসমূহ আৰু সেই পলিথিনসমূহ পুনৰ্ব্যৱহাৰ কৰি কিদৰে ফুল বনাইছোঁ আজি মই তাকেই ভিডিঅ'টোত দেখাম বুলি ভাবিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি ভিডিঅ'সমূহ আপোনালোকে উপযোগী বুলি ভাবে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এই ফুলকেইপা কেনে লাগিছে জনাবচোন। এই ফুলকেইপা মই পেলনীয়া প্লাষ্টিক পলিথিনৰ পৰা বনাইছোঁ। যিহেতু মই প্লাষ্টিক পলিথিন পেলাই নিদি এনেধৰণে মই ফুল ঘৰত সজাই ৰাখিব পৰা বিভিন্ন ধৰণৰ মই বস্তু বনাওঁ। মই ভাবোঁ যদি মই প্লাষ্টিকসমূহ যদি পেলাই দিওঁ তেনেহ'লে মাটি প্ৰদূষণ পানী প্ৰদূষণ বা যদি জ্বলাই দিওঁ তেনেহ'লে বায়ু প্ৰদূষণ এনেধৰণৰ প্ৰদূষণ হ'ব পাৰে। যদি মই জ্বলাই বা পেলাই নিদি তাক যদি এনেধৰণে মানে ঘৰত সজাই ৰাখিব পৰা বিভিন্ন ধৰণৰ যদি বস্তু বনাব পাৰোঁ তেনেহ'লে ঘৰখনো ধুনীয়া হয়, লগতে পৰিৱেশ বা প্লাষ্টিক প্ৰদূষণৰ পৰাও আমি হাত সাৰিব পাৰিম। মই সেই ভাবিয়ে এনেধৰণৰ প্লাষ্টিকৰ পলিথিন বা বটল এনেধৰণৰ পৰা বিভিন্ন ধৰণৰ বস্তু বনাবলৈ লৈছোঁ। মোৰ দৰে আপোনালোকে এনেধৰণৰ প্লাষ্টিকৰ পৰা বিভিন্ন ধৰণৰ বস্তু বনাব পাৰিব। মোৰ ভিডিঅ'সমূহ আপোনালোকে চাব, তাত মই আপোনালোকক প্লাষ্টিকৰ সামগ্ৰীৰে কিদৰে বিভিন্ন ধৰণৰ বস্তু বনাব পাৰি মই তাৰ ওপৰতো ভিডিঅ'সমূহ দিম বাৰু লাহে লাহে। আজি মই ভাবিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই যথেষ্টখিনি উপকৃত হ'ব বুলি মই ভাবিছোঁ। যিহেতু প্লাষ্টিকৰ পলিথিনসমূহ আমাৰ বাবে অতি অপকাৰী হয় বা পৰিৱেশৰ কাৰণে বহুত অপকাৰী হয়। ইয়াতে মই আৰু এটা কথা কওঁ, মোৰ চেনেলটোৰ নামটো মই চেঞ্জ কৰি দিছোঁ। যিহেতু মোৰ চেনেলৰ নামটো বহুত দীঘল আছিল, সেইকাৰণে মই এটা চুটি নামেৰে মোৰ চেনেলটোৰ নাম ৰাখিছোঁ। ইয়াতে মই ক'ব লাগিব যে কাবেৰী ভিগুদা চন্দ্ৰমাবা সিহঁতক মই থেংক ইউ ক'ব লাগিব, কাৰণ সিহঁতি মোক এই নামটো চিলেকশ্যন কৰি দিওঁতে বহুতখিনি সহায় কৰি দিছে। তেওঁলোকলৈ মোৰ বহুত বহুত ধন্যবাদ থাকিল। আজি মই প্লাষ্টিকৰ পলিথিনেৰে এই ফুলকেইপা কিদৰে বনালোঁ তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাব। বলক তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে চাওঁ। এয়া দেখিছে বিভিন্ন ধৰণৰ মোৰ হাতত পলিথিন আছে। তাৰে ভিতৰত মই এটা পলিথিন লৈ লৈছোঁ। এয়া প্ৰথমে পলিথিনৰ ওপৰৰ ভাগটো মই কেঁচিৰে ধুনীয়াকৈ কাটি লৈছোঁ। এয়া তলৰ অংশটো মই সমানকৈ এনেদৰে কাটি লৈছোঁ। মাজৰ ভাগটো মই 4টা ভাগ কৰিছোঁ। এয়া দেখিছে সমান সমানকৈ মই 4টা ভাগ কৰিছোঁ আৰু কেঁচিৰে সমানকৈ মই কাটি লৈছোঁ। এনেদৰে সমানকৈ কাটি লোৱা পলিথিনৰ মই ভাগসমূহ এনেদৰে মাজত ভাঁজ কৰি লৈছোঁ। দেখিছে নহয়, সমানকৈ মই 2টা ভাঁজ কৰিছোঁ। কেঁচিৰে সমানকৈ মই এনেদৰে কাটি লৈছোঁ। সৰুকৈ কটা এয়া মই পলিথিনৰ 8টা পিচ লৈ লৈছোঁ। দেখিছে পলিথিনৰ এই পিচকেইটা মই এবাৰ চিধা এবাৰ ওলোটাকৈ জাপি ল'ম। এয়া দেখিছে নহয়, এবাৰ চিধা এবাৰ ওলোটাকৈ মই জাপি লৈছোঁ। মই ঠিক দেখুওৱা ধৰণে এবাৰ চিধা এবাৰ ওলোটাকৈ এনেদৰে জাপি ল'ব। এয়া মোৰ জাপি লোৱা হৈ গ'ল। এতিয়া মই ইয়াত তাঁৰে জাপি লোৱা প্লাষ্টিকৰ পলিথিনখিনি মই এইডাল দেখিছে এই তাঁৰডালে মাজত মই সমান কৰি ইয়াৰ মাজত মই তাঁৰডালে এনেদৰে বান্ধি দিম। তাঁৰে বান্ধি লোৱা পলিথিনখিনি মই এনেদৰে টানকৈ পকাই দিছোঁ। দেখিছে এয়া মই টানকৈ পকোৱাৰ পিছত পলিথিনখিনি মই অলপ বহলকৈ মেলি দিছোঁ আৰু এনেদৰে মই দেখুওৱা ধৰণে কৰিছোঁ। দেখিছে কি ধৰণে কৰিছোঁ। এতিয়া মই পলিথিনৰ পাহিবিলাক মানে ফুলৰ পাহিবিলাক অলপ ওপৰলৈ মই যি ধৰণে উঠুৱাই দিছোঁ ঠিক তেনেধৰণে উঠুৱাই দিব লাগিব। দেখিছে
এনেধৰণে উঠুৱাই দিব লাগিব। এনেধৰণে গোটেই ফুলপাহ মানে পলিথিনৰ পাৰ্টবিলাক এনেধৰণে ওপৰলৈ উঠুৱাই দিব লাগিব। মই গোটেই ফুলপাহ এনেদৰে উঠুৱাই দিছোঁ। প্লাষ্টিকসমূহ আমি কম পৰিমাণে ব্যৱহাৰ কৰিব লাগে, যিহেতু প্লাষ্টিক গেলি পচি যোৱা বস্তু নহয়। প্লাষ্টিকসমূহ এবাৰ ব্যৱহাৰ কৰাৰ পাছত তাক পুনৰ ব্যৱহাৰ কিদৰে কৰিব পাৰি তাৰ কথা আমি অলপ ভাবিব লাগে, যিহেতু এবাৰ যদি আমি প্লাষ্টিকসমূহ ব্যৱহাৰ কৰোঁ, তাক যদি আমি পেলাই দিওঁ বা জ্বলাই দিওঁ, তেনেহ'লে বিভিন্ন ধৰণৰ প্ৰদূষণ হ'ব পাৰে। মাটি প্ৰদূষণ, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ এনেধৰণৰ প্ৰদূষণ হ'ব পাৰে, যাৰ ফলত আমাৰ পৰিৱেশটো নষ্ট হোৱাৰ লগতে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ বেমাৰে লগ ল'ব পাৰে। সেইবাবে আমি অলপ প্লাষ্টিক প্ৰদূষণৰ ওপৰত অলপ গুৰুত্ব দিব লাগে। এয়া দেখিছে মই ফুল বনাওঁতে যিবিলাক পলিথিন মই কাটি পেলাইছিলোঁ, এই পলিথিনবোৰ মই এটা সৰু পলিথিন বেগতে ভৰাই ৰাখিছোঁ। সেই টুকুৰা পলিথিনৰ পৰা মই কি বনাওঁ তাকো বাৰু মই বেলেগ এটা ভিডিঅ'ত দেখাম আপোনালোকক। এতিয়া এই পাতখিলা যে দেখিছে, এই পাতখিলা মই পলিথিনৰ পৰাই বনাইছোঁ। কলা আৰু সেউজীয়া মই দুইটা পলিথিন সমানত ৰাখি ওপৰত এখন পেপাৰ মানে নিউজ পেপাৰ দি মই ওপৰত পেষ্ট কৰি দিছোঁ। আৰু মই পেষ্ট কৰি দিয়াত এনেধৰণৰ অলপ টান টাইপৰ হৈ গ'ল। আৰু এয়া দেখিছে নহয়, ফুল বনাবলৈ এনেকুৱাকৈ ফুল বনাবলৈ বহুত ভাল হয়। মানে ফুল বনাবলৈ মানে ফুলৰ পাত বনাবলৈ বহুত টান হৈ থাকে, কিন্তু প্লাষ্টিকটো অলপ ঢিলা টাইপৰ হয় ন। কিন্তু এইটো যদি আমি গৰম ইস্ত্ৰি যদি এনেদৰে পেষ্ট কৰি দিওঁ নহয়, অলপ টান টাইপৰ হৈ থাকে, মানে পাতৰ শ্বেপটো ধুনীয়া আহি যায়। নহ'লে ডাইৰেক্ট পলিথিনেও আপোনালোকে পাত দিব পাৰে বাৰু। যদি ইমানখিনি কৰা যদি ধৈৰ্য নাথাকে, তেনেহ'লে ডাইৰেক্ট সেউজীয়া পলিথিন কাটি ডাইৰেক্ট এনেদৰে লগাই দিব পাৰে। ইয়াত দেখিছে মই গ্ৰীণ টেপ লৈছোঁ। গ্ৰীণ টেপে এতিয়া তাঁৰডালৰ ওপৰত এনেদৰে পকাই দিছোঁ, এনেদৰে লগাই দিছোঁ, দেখিছে ন। ইয়াৰ লগত মই এই পাতখিলা ফুলৰ লগতে লগাই দিম। গ্ৰীণ টেপ হয় এইটো। গ্ৰীণ টেপৰ সলনি আপোনালোকে পলিথিনো ব্যৱহাৰ কৰিব পাৰিব। পলিথিনত আঠা লগাই এনেদৰে লগাব পাৰিব। এয়া মোৰ সম্পূৰ্ণ ফুলপাহ হৈছে বুলিয়ে ক'ব পাৰি। লাষ্টত অকলে এয়া গ্ৰীণ টেপ তাঁৰডালৰ ওপৰত লগাই দিলে ফুলপাহ হৈ যাব। আমি যদি এনেধৰণৰ ফুলসমূহ বনাই বিয়া পাৰ্টি যিকোনো এটা উৎসৱত ডেক'ৰেশ্যন হিচাপে আমি এনেধৰণৰ পেলনীয়া সামগ্ৰীৰে বিভিন্ন ধৰণৰ ডেক'ৰেশ্যন কৰিব পাৰোঁ। যদি আপুনি ভাবে এনেধৰণৰ ফুলসমূহ বনাই, আচলতে ডেক'ৰেশ্যন যেতিয়া কৰা যায়, ফুল আপোনালোকে ভালদৰে মন কৰিবচোন, বিয়া পাৰ্টিবিলাকত প্ৰায় এনেধৰণৰ প্লাষ্টিকৰ ফুলেই দিয়ে, কিন্তু যেতিয়া লাইটিং লগাই দিয়ে ন, তেতিয়া ফুলৰ সৌন্দৰ্যটো আৰু বেছি ধুনীয়া আহি যায়। আমিও যদি এনেধৰণে ঘৰতে ফুল বনাই এনেধৰণে ডেক'ৰেশ্যন কৰিব পাৰোঁ, লগতে লাইটিং যদি দি দিওঁ, তেতিয়া আপুনি ক'ব নোৱাৰিব যে এয়া কিনি অনা ফুল নে নিজ হাতেৰে বনোৱা ফুল, ধৰিবই নোৱাৰি। এয়া মোৰ ফাইনেলি ফুল বনোৱা হৈ গ'ল, দেখিছে। এয়া মই আগতে বনাই থোৱা ফুলকেইপাৰ লগত এতিয়া বনোৱা ফুলকেইপাৰ মই এনেদৰে লগাই দিম। যিহেতু এয়া মই জ্বলা তাঁৰ ব্যৱহাৰ কৰিছিলোঁ, এয়া জ্বলা তাঁৰ ব্যৱহাৰ কৰিলে এনেদৰে ধুনীয়াকৈ পকাই লগাই দিব পাৰি, দেখিছে নহয়। জ্বলা তাঁৰ খুবেই কোমল তাঁৰ হয়, সেইটোৰ বাবে এনেদৰে য'তে হ'লেও ধুনীয়াকৈ হাতেৰে পকাই দিলে ধুনীয়াকৈ এনেদৰে ধুনীয়াকৈ লাগি যায়, দেখিছে নহয়। এয়া ফুলকেইপাৰ কেনে লাগিছে জনাবচোন। যদি মোৰ আজি ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে লাইক কমেণ্ট কৰিব।
আৰু জনাবলৈ নাপাহৰিব যে ফুলকেইপাহ কেনেকুৱা লাগিছে। আজি মই মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ বাই বাই।